Chief Justice Ranjan Gogoi's remark on the NRC in Assam yesterday has evoked sharp reactions in the state. BJP leader and Hojai MLA Shiladitya Deb has questioned the Chief Justice's remark, saying that how an NRC filed with mistakes can be a base document of the future. The Hojai MLA has termed the remark of the Chief Justice unfortunate. It is totally agenda to Asile Congress order. But I hope I know the Jetia Hajelar Nijukti Husil. Hey, Homer, Yata Turun Gogoi Sorkarasil. Do you have a Pondrosonot Hajelar appointment Husil? Do you have a Terosonot Porter order Hisile? Our Tarbisot NRC Prokia Jetia Arambo Hole with a Turun Gogoi Congress Sorkar on a Titot, Ikini Kam Arambo Husil. Can look at agenda Bonalusile. যে জিমান মানুহ কারণ আপনি তো পাহৰি যাব নোৱাৰে যে বৰপেটাত যেতিয়া পাইলট প্ৰজেক্ট আৰম্ভ হৈছিল তাতে আপোনাৰ ৰায়ট হৈছিল দুটা মানুহ মৰিছিল তো পাইলট প্ৰজেক্টত যদি ইমান ফুলস্তুল হৈ গ'ল পিছতে যেতিয়া এনআৰচিৰ কাম আৰম্ভ হ'ল তেতিয়া ইমান শান্তি কেনেকৈ বজাই ৰাখিলে তাৰমানে কতবাৰ এডজাষ্টমেণ্ট কৰিবলগীয়া হৈছে কতবাৰ আমচুৰ লগত এডজাষ্টমেণ্ট হৈছে কতবাৰ এআইইউডিএফৰ লগত এডজাষ্টমেণ্ট হৈছে কতবাৰ মৌলবাদী সংগঠনবিলাকৰ লগত এডজাষ্টমেণ্ট হৈছে কতবাৰ এচুৰেঞ্চ দিয়া হৈছে যে ভাই আপোনালোকে আমাৰ ভোট বেংক আপোনালোকে চিন্তা কৰিব নালাগে আপোনালোকৰ লৰা-ছোৱালীবিলাকক আমি সব এনআৰচিৰ কামত লগাই দিম And meanwhile, the AASU has said that it is a massive failure on part of the authorities for not being able to publish a correct NRC despite Supreme Court's monitoring. However, the AASU refrained from commenting on Chief Justice Ranjan Gogoi's remark on NRC yesterday. উচ্চতম ন্যায়ালয়ৰ ওপৰত আমাৰ বিশ্বাস আছে যিটো ফলাফল পালো সেই ফলাফলটো আমি ছাত্ৰখন্তা সুখী নহয় অসমৰ জনসাধাৰণ সুখী নহয় কাৰণ আমি ইয়াতকৈ বেছি ফলাফল ভাল ফলাফল আশা কৰিছিলোঁ আৰু আমি সংখ্যাৰ পিছত দৌৰা নাই কিন্তু ইয়াতকৈ বেছি ভাল ফলাফল আশা কৰিছিলোঁ আৰু আমি দেখিলোঁ যে প্ৰক্ৰিয়াটো ত্ৰুটি আছে প্ৰক্ৰিয়াটো সম্পূৰ্ণ নহ'ল আমাৰ ষ্টেণ্ডটো একদম ক্লিয়াৰ যে আমি যেতিয়া ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশ পালে লগে লগে ক'লোঁ যে আমি সুখী নহয় আৰু ইয়াত ত্ৰুটি থকাৰ কথাও ক'লোঁ যে এই যিটো যিখন ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশ পালে এইখনক লৈ সুখী নহয় ইয়াত ত্ৰুটি ৰৈ গৈছে উচ্চতম ন্যায়ালয়ে অসমৰ ৰাইজক জনগণক ন্যায় দিব লাগিব তেওঁলোকেই ন্যায় দিব লাগিব তেওঁলোকেই বিদেশী মুক্ত এখন ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী দিয়াৰ ক্ষেত্ৰত আগন্তুক দিনত আমাৰ শপতনামাসমূহ যিবোৰ ষ্টেকহোল্ডাৰ আছে সকলোৱে দিয়া শপতনামাৰ আধাৰত অসমৰ জনসাধাৰণক ন্যায় দিব লাগিব ৰঞ্জন গগৈয়ে ডাঙৰীয়াই কোৱা যিবোৰ কথা যে তেওঁ নিজেও এই প্ৰশ্নটো কৰিছে যে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশ হোৱাৰ পাছত আচলতে কি হ'ল মই নিজেও নিজকে প্ৰশ্ন কৰিছোঁ জাতিক এই প্ৰতীক্ষা জিলা ডাঙৰীয়া নেতৃত্বত থকা বিষয়া কৰ্মচাৰী আৰু অসম চৰকাৰে এখন বিদেশী মুক্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীক আমাক দিব নোৱাৰিলে এইটো